আজিৰ পৰা নতুন দিল্লীত দুদিনীয়াকৈ G20 সন্মিলন দিল্লীত আমেৰিকা ব্ৰিটেইনকে ধৰি 29 ৰাষ্ট্ৰৰ মুৰব্বীক উষ্ম আদৰণি দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব মোদী আৰু বাইডেন টিডিপি নেতা তথা অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এন চন্দ্ৰবাবু নাইডুক গ্ৰেপ্তাৰ স্কিল ডেভেলপমেণ্টৰ 317 কোটি টকাৰ কেলেংকাৰীত গ্ৰেপ্তাৰ নাইডুক গ্ৰেপ্তাৰৰ পিছতে নাইডুৰ সমৰ্থক আৰু আৰক্ষীৰ বাজত হতাহতে শীঘ্ৰে আত্মসমৰ্পণ নকৰিলে শুভলক্ষ্মী দত্তক পলাতক ঘোষণা কৰিব অসম আৰক্ষীয়ে বাজেয়াপ্ত কৰা হ'ব সকলো সম্পত্তি শিৱসাগৰ আৰক্ষীয়ে জাৰি কৰিছে জামিনবিহীন গ্ৰেপ্তাৰী পৰোৱানা অসমৰ পৰা আফ্পা সম্পূৰ্ণৰূপে আঁতৰোৱাৰ প্ৰস্তাৱত কেবিনেটৰ অনুমোদন কেন্দ্ৰক অনুৰোধ জনাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলসাকুৰ উচ্ছেদিতলৈ এককালীন সাহায্য ঘোষণা ৰাজ্যত সংশোধন হ'ব পঞ্চায়তী আইন অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে নটাকৈ বিশ্ব অভিলেখ গঢ়িবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ আজিৰে পৰা খানাপাৰা খেলপথাৰত গছপুলিৰ দীৰ্ঘতম কুণ্ডলী আকৃতিত একত্ৰীকৰণ 10 ছেপ্টেম্বৰত 24 ঘণ্টাৰ ভিতৰত সৰ্বোচ্চ সংখ্যক গছপুলি বিতৰণৰ লক্ষ্য